আমি আইডেন্টিফাই কৰিছো যিমানখিনি ক্লিয়ারলি উলাই আছে যে তেওঁলোকে এটাক কৰাত পুরা ইনভলভ হৈ আছে তে কোনো বাছি না যায় গোটেইখিনিক আমি ফলো আপ কৰি পুরা কৰাৰ টপ আৰু জুই লগাৰে কোৱাৰ জন্য সাদাম হয় তেওঁৰ নামটো আমাৰ লিষ্টত আছে হয় তাক বিচাৰি থকা গৈছে সাদাম ইয়াৰ ডিলিভারিত নেকি আপোনাৰ সাদাম আপোনাৰ এই সেইটো আমি কনফাৰ্ম হোৱা নাই হ'ব পাৰে আমি কনফাৰ্ম হোৱা নাই কিন্তু যিহেতু সেইটো তেওঁ ডাইৰেক্টলি দেখা গৈছে যে তেওঁ ওচৰতে আছে ইনচাইড কৰিছে সেই মানুহখিনিক তো আমি তাৰটোতো হি ইজ এফ আই আৰ নেম একিউজড আমাৰ আছেই নামত হয় গোটেইখিনি অপৰাধী এতিয়া প্ৰব্লেমটো হৈছে যে যিহেতু আমাৰ ডকুমেণ্টছখিনি ডিষ্ট্ৰয় হৈ গ'ল আমি সেইটো ডাইৰেক্টলি এতিয়া কনফাৰ্ম কৰিব হয় আমি সেইটোৱে এতিয়া দেয়াৰ ইণ্টেনশ্যন ৱাজ টু ডিষ্ট্ৰয় দ্য ডকুমেণ্টছ ৰেকৰ্ডছ আমাৰ থানাত যিখিনি ৰেকৰ্ডছ আছে সেইখিনি ডিষ্ট্ৰয় কৰাৰ তেওঁলোকৰ ইণ্টেনশ্যন আছে চ' আৰু এইটোতো ক্লিয়াৰ হৈ গৈছে তেওঁলোকে আগৰ পৰাই ক্ৰিমিনেল এক্টিভিটিত জড়িত আছে যিমানখিনি তাত আৰ্মছ আছিলে আমি লিষ্ট কৰি সেইটো টেলি কৰি আছোঁ আৰ্মছখিনি গোটেইখিনি জ্বলিছে কিন্তু কমপ্লিটলি ডেষ্ট্ৰয় হোৱা নাই কাৰণ আৰ্মছৰ আধাখিনিটো উডেন থাকে সেইখিনি জ্বলিছে বাট মেটেল পাৰ্টখিনি আছে এতিয়ালৈকে তেনেকুৱা ওলোৱা নাই কিন্তু আমি হিচাপটো চলাই আছে তাত অ' চিক মই অ' চি ইজ টেলিং দ্য ৰেকৰ্ডছ ৰেকৰ্ডৰ লগত মিলাই আছে আৰু যিহেতু বহুত ডিষ্ট্ৰাকশ্যন হৈছে থানাৰ ভিতৰত সেইখিনি মানে অলপ টাইম লাগিছে আমাক তাতে এই যোনকেইটা নাম আমাৰ আছে আসামী ক্ৰিমিনেলছ হিচাপে লিষ্টত আমাৰ আহিছে তেওঁলোকৰ লিংকছ আছে ডকাইটছৰ লগত লিংক আছে তাতে এটা মেজৰ লেপছ হৈছে যে আমাক অ' চিয়ে ৰাতিপুৱাৰ সেই যোনটো শফিকুল ইছলাম ডিচিজনৰ যোনখিনি ইঞ্চিডেণ্ট হৈছে সেইখিনি আমি আমাক তেওঁ টাইমত জনোৱা নাই সেইটো তেওঁৰ মেজৰ এটা লেপছ যিটো কাৰণে আমি তেখেতক ছাছপেণ্ড কৰিছোঁ আৰু সেইটোৰ ৰিপৰ্টিংটো টাইমত হোৱা নাই তেওঁ ৰাতিপুৱা আমাক ইনফৰ্ম কৰিব লাগিছিলে ৰাতিপুৱা আমি ইনফৰ্মেশ্যনটো পোৱা নাই আমি অ' চিয়ে আমাক একো নজনালে একশ্যন নল'লে কাৰেক্ট একশ্যনবোৰ নল'লে সেইটো সময়ত সেই মৃতকৰ যেতিয়া গা বেয়া হৈছে তেওঁক হস্পিটেললৈ যোৱা হৈছে সেইকাৰণে সেইটো তেওঁ ছাছপেণ্ড হ'ল আৰু তাত আৰু বেলেগ তাত যোন পুলিচৰ ষ্টাফ আছিলে তেওঁলোকৰো কিবা তাতে গাফিলতি আছে নেকি সেইটোৰ কাৰণে এনকোৱাৰী এটা অলৰেডি অৰ্ডাৰ কৰা গৈছে ডি আই জি চেণ্ট্ৰেল ৰেঞ্জ ছাৰে এটা অৰ্ডাৰ কৰিছে প্ৰকাশ সোণোৱাল এডিশ্যনেল এছ পি হেডকোৱাৰ্টাৰ কাৰ্বি আংলং তেখেত এনকোৱাৰী অফিচাৰ আৰু তাত এই গোটেই দ্য চাৰ্কামষ্টেঞ্চেছ উইচ লেড টু দ্য ডেথ অফ শফিকুল ইছলাম সেই গোটেইখিনি তেওঁ সেইটো এনকোৱাৰী কৰি ৰিপৰ্ট দিব ছাছপেণ্ডটোতো অলৰেডি হৈ গৈছে অ'চি আৰু সেই ৰিপৰ্টত অফিচাৰজনে যি পায় যে আৰু কাৰোবাৰ তাতে লেপছ আছে নেকি সেইটো ৰিপৰ্ট অহাৰ লগে লগে সেইটোৰ ওপৰত একশ্যন হ'ব আমি যেতিয়ালৈকে খবৰ পাইছোঁ তেতিয়া থানাটো ঘেৰাও হৈ আছিলে আৰু ইমিডিয়েটলি অ' চি চি আই এডিশ্যনেল এছ পি ছিকিউৰিটি তেখেতক পঠোৱা হৈছিলে আৰু লগে লগে আমি খবৰ পালোঁৱেই যে মানুহ ঘেৰাও কৰিছে আৰু জুই লগাইছে আৰু লগে লগে আমি মই আৰু এডিশ্যনেল এছ পি হেডকোৱাৰ্টাৰ তাতে গৈ পাইছোঁ এইটোৱে মই আপোনালোকক কৈছোঁ যে ইট ইজ নট জাষ্ট এ চিম্পল কেছ অফ এটেক অফ এ থানা অৰ ঘেৰাও অফ এ থানা তাত বহুত বেলেগ কথাও থাকিব পাৰে এতিয়া এংগলতটোতো ওলাই আছে গোটেইখিনি আমি সেইকাৰণে চাৰিওফালৰ পৰা যি যি বেলেগ বেলেগ ধৰণৰ এলিমেণ্ট আমি পোৱা গৈছে চ' উই আৰ টেকিং ইট অল ভেৰি ছিৰিয়াছলি যে এটা ফালৰ পৰাও যাতে কোনো কথা আমি ফ'ল' আপ নকৰাকৈ নাথাকোঁ চাৰিওফালৰ পৰা আমি আমাৰ যি যি ছাছপিচন হৈছে যে ইয়াত বহুতকেইটা আনলফুল এক্টিভিটিজ হৈ আছে দেৰ মাইট বি লিংকছ টু ফৰেন এলিমেণ্টছ তো এই গোটেইখিনি আমি অনুসন্ধান চলাই আছোঁ যোনজন মৃতক আছিলে মৃতকৰ জীয়েক আপোনালোকে দেখিছে তাত তাইক পেট্ৰল ঢালি আছিলে সেই তাইক আমি এৰেষ্ট কৰিছোঁ সেইটো আমি চাই আছোঁ ইনভেষ্টিগেট কৰি আছোঁ হয় সেইটো আমি ফ'ল' আপ কৰি আছোঁ